গেঠেলা মারিছে নেকি ট্রাফিক আরক্ষীর গুন্ডাগিরির ঘটনার তদন্তই 48 ঘন্টা পিছতো সিনাক্ত নহল বিকি প্রসাদ গুপ্তাক মারপিটর ঘটনা জড়িত পাঁচ আরক্ষী দোষীর বিরুদ্ধে কঠোর হওয়ার হুঙ্কার মুখ্যমন্ত্রীর যানবাহন শাখার ADCP দেবাশিষ বরার তদন্তই গেঠেলা মারিলে 48 ঘন্টায় সিনাক্ত নহল পাঁচ আরক্ষী জওয়ান তেওঁলোকৰ আইডেণ্টিফিকেশ্যনৰ প্ৰচেছ চলি আছে আমি নাম পাইছোঁ কিন্তু এতিয়ালৈকে কনফাৰ্ম হোৱা নাই কনফাৰ্ম হ'লে তেওঁলোকো ইনভেষ্টিগেশ্যনৰ এম্বিটত আহিব উচিত ন্যায়ৰ পৰা বঞ্চিত হ'ব নেকি বিকি প্ৰসাদ গুপ্তাৰ পৰিয়াল প্ৰশ্ন এতিয়া বহুতৰে আৰক্ষী আৰক্ষীৰ বিৰুদ্ধে চলোৱা তদন্তত হেঙাৰ হৈ থিয় দিব নেকি স্বয়ং আৰক্ষী আত্মপক্ষক রক্ষণাবেক্ষণ দিয়ার স্বার্থত নির্দোষী বিকি প্রসাদর পরিয়াল বঞ্চিত হব নেকি নিয়ার পড়া যার বাবে ঘটনার উপযুক্ত তথ্য প্রমাণের পিছতো চিনাক্ত নহল পাঁচ আরক্ষী গুয়াহাটির বাহিরর আরক্ষীর যুক্তি দিয়ে নির্দোষী সজোয়ার চেষ্টা মহানগর আরক্ষীর সিটি পুলিশের আন্ডারত এমপ্লয়েড নহয় তেওঁলোক হয়তো টেম্পৰেৰী ডিউটিত আহিছিলে তেওঁলোকক অলৰেডি আমি পাইছোঁ নাম কাৰণ নেম প্লেট বা হেৰিটো দেখা হোৱা নাইতো ভিডিঅ'টোত সেইটো তেখেতৰ খালী ফেচিয়েল হেৰিটোহে পাইছোঁ চ' এইটো কনফাৰ্ম কৰি আছোঁ যিহেতুকে আমাৰ চিটি পুলিচৰ নহয় সেইকাৰণে অলপ সময় লাগিছে নিৰীহ জনতাৰ ওপৰত ৰাজপথত চলোৱা আক্ৰমণক লৈ খুব বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ কিয় দোষীক চিনাক্ত কৰি দিয়া নহল শাস্তি ক্ষমতার বলত বলিয়ান মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার গৃহ বিভাগ অকল এজন নহয় তেওঁৰ লগত আৰু পাঁচ ছয়জন মিলি পেলাই সাধাৰণ এজন স্কুটাৰ আৰোহীক সাধাৰণ ভুলৰ বাবে লপাথপা দিছে তেওঁৰ পত্নী তেওঁৰ কন্যাৰ সন্মুখত আৰু এইবিলাকে কৈছে যে অসমত গুণ্ডাৰাজ চলি আছে আৰু পুলিচক মুখ্যমন্ত্ৰীয়ে যেনেকৈ নীতি বহিৰ্ভূত কাম কৰিবলৈ এনকাৰেজ কৰি আহিছে তাৰে ফল এইসব আৰু ইয়াৰ পরিণাম অতি ভয়াবহ হব মুখ্যমন্ত্রীয়ে নিয়ম অনুসারে কাম করবলে যত্ন করক এ আমার দাবি ইপিনে পল্টন বাজারের ঘটনাক লৈ মুখ খুলিছে মুখ্যমন্ত্রী ডক্টর শর্মাই বিকি প্রসাদ গুপ্তার পরিয়ালক রাজহুয়াকৈ ক্ষমা খুঁজিব আরক্ষীয়ে এনে ঘটনা গ্রহণযোগ্য নহয় যোৱা দুদিন আগত ট্ৰেফিক পুলিচৰ পৰা আমাৰ এজন ব্যক্তিক যিধৰণে কৰা হ'ল তেওঁক জেলতে দি দিয়া হ'ল যোৱাকালি DCP নিজে জেলত গৈ সেই ব্যক্তিজনৰ ওচৰত আমি এক প্ৰকাৰ ক্ষমা খুজিবৰ কাৰণে মই কৈছিলোঁ অন্তত যাতে এনেকুৱা ভুল আৰু পুনৰাবৃত্তি নহয় যে নিৰীহৰ লগত আৰক্ষী অত্যন্ত মৰমীয়াল হ'ব লাগিব মই আমি ভিডিঅ'বিলাক চাই আছে যাৰে চেহেৰা চকুত আহিব আৰু কেতিয়াবা কি হয় এজনে কৰিলে আনকেইজন এনেও লগত থাকে পিছে মুখ্যমন্ত্ৰীৰ এই কাঢ়া নিৰ্দেশৰ পাছত তদন্তকাৰী বিষয়াৰ স্থিতি সলনি হ'বনে ৰাজপথত তাণ্ডৱ চলোৱা পাঁচ আৰক্ষীক চিনাক্ত কৰি উচিত শাস্তি বিহিবলৈ সক্ষম হ'বনে সেয়া সময়েহে ক'ব কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট